আমার কালি রাতি আমার এটা ইনফরমেশন আছিল যে এখন ক্যাডারে এটা গ্রুপ ফর্ম করার কারণে আগৰ পৰা চেষ্টা কৰি থকা বুলি, আৰু আমি কালি তেওঁলোকক বিশেষ সূত্ৰত তেওঁলোকক ফ'ল' কৰি পিনি তেওঁলোকক পাৰ্চিভ কৰিবলৈ সক্ষম হ'লোঁ, আৰু তেওঁলোকে লাষ্টত আমাৰ হাতৰ লগত আহিলে। টোটেল 20 পাৰ্চনেল আছিলে আৰু তেওঁলোকৰ পৰা আমি খিনি আৰ্মছ এণ্ড এমিউনেশ্যন দিছে তেওঁলোকে, অট'মেটিক ৰাইফল 6টা দিছে, 4টা চিংগল শ্বট ৰাইফল দিছে, পিষ্টল 3টা দিছে, হেণ্ড গ্ৰেনেড 5 আৰু AK-47 আৰু পিষ্টলৰ এমিউনেশ্যন দিছে আমাৰ। সেনেকুৱা আমি হেৰি পাই আছোঁ, তেওঁলোকে অলপ এটা সেইটো ট্ৰাই কৰি আছিলে, তেনেকুৱাই আমি এতিয়ালৈকে ইনফৰ্মেশ্যন পাইছোঁ। আমাৰ আৰু ফাৰ্দাৰ আজি কালি লেট নাইট তেওঁলোকক অনা হৈছে, গতিকে আজি আমি ভালকৈ থ্ৰলি ইণ্টাৰগেশ্যন কৰিম আৰু কি পাৰ্পজ আছিলে গোটেইখিনি আমি ওলাব চেষ্টা কৰিম। মই কমিউনিটিৰ কথা এতিয়ালৈকে ৰিভিল কৰিব বিচৰা নাই, কাৰণ আমাৰ মানে জাষ্ট প্ৰিলিমিনাৰী হৈ আছে, আমাৰ 2-3 দিন লাগিব। ইচ এণ্ড এভৰি মানক আমি ইণ্টাৰগেশ্যন কৰিম, তেওঁলোকৰ বেকগ্ৰাউণ্ড কি আছিলে, কি মটিভ আছিলে, তাৰপিছত আপোনালোকক জনাম। আমাৰ যোনটো চিৰাং আৰু কোকৰাঝাৰৰ যোনটো বৰ্ডাৰিং এৰিয়া হয় নৰ্দাৰ্ণ ছাইডে, আমাৰ কোকৰাঝাৰ এৰিয়াতে আমাৰ অনা হৈছে তেওঁলোকক। একচুৱেলি তেওঁলোকক আমি পাৰ্চুৱেট কৰি তেওঁলোকক আনিছোঁ, তেওঁলোক আমি তালৈ গৈছিলোঁ, আমি তাতে তেওঁলোকক কৈছিলোঁ যে ঘটিলে আহক তেওঁলোকে, আৰু তেওঁলোকে আমাক মানি ল'লে আৰু আমাৰ লগত আহিলে। এইখিনি ফাৰ্দাৰ ইণ্টাৰগেশ্যনত ওলাব, কোনোবা তেওঁলোকক কোনে বেকিং দিছিলে সেইখিনি আমি উলিয়াব চেষ্টা কৰিম, কাৰোবাৰ ছাপৰ্ট আছে নেকি ফাইনেন্সিয়েলি বা আদাৰৱাইজ, সেইখিনি আমি ইণ্টাৰগেশ্যনত ওলাব আমাৰ। এইটো আমাৰ প্ৰিলিমিনাৰীত অলপ এনেকুৱা ওলাই আছে, ফাৰ্দাৰ ওলাব আমাৰ গোটেইখিনি নাই, সেনেকুৱা আমাৰ ডাইৰেক্ট ইনফৰ্মেশ্যন। থেংক ইউ থেংক ইউ।